Hi everyone! ফাইনালি টি এমইটি ওষা এই বর্ষর ওড়িশন প্রকার নর্ কোর্সগুলি আড্মিসন করার গভর্নমেন্ট ও প্রাইভেট কলেজগুল ফাইনাল আডমিশন বা ফিজিকা রিপোর্টিং করা অফিআল নোটিফিকেসন আসি সারি সে অফিসিয়াল নোটিফিকেসন অনুযায়ী জানুয়ারি মাছ আঠ তারিখ রু ষোল তারিখ পর্যন্ত বিভিন্ন প্রকার নর্ কোর্সগুড় ফিজিকা রিপোর্টিং প্রোসেস চাল যে কি যেসব পিলা মানে সিট ফ্রিজ করে পট কোর্স ফি কু ডিপোজিট করে আডমিশন পাই। ৱেট কৰি সেই সব পিলা মানে জানুৱাৰী আঠৰু ষোল্ল তাৰিখ পৰ্যন্ত যে কোনো দিন যায়কি নিজৰ আডমিছন কু কৰি পাৰিব এই দেখন্তু আপোনালোকৰ ডিঅচি ওড়িশা ডট ইংক ডট ইন অফিচিয়েল ৱেবছাইট্ৰে ডি এম ইটা তৰফুৰু আনাছমেণ্ট চেকচন আপোনালোকৰ নোটফিকেশ্যন আছিল চাৰি দ ক কাণ্ডেটছ আ ইনষ্ট্ৰকেড টু ৰিপৰ্ট আট দ ইনষ্টটিউচন ফ্ৰম এইট জানুৱাৰী টু ছিক্সটিন জানুৱাৰী এসক্লুডিং গভৰ্ণমেণ্ট হলডে গভমেণ্ট হলডে ছি জানুয়ারি আঠ রু জানুয়ারি ষোলো তারিখ ভিতরে যে যেকোন দিন আপনার যে কলেজের সিলেকশন আসছে সেই কলেজ কু যাই আপনার আডমিশন করে নারি সো ইয়ে দেখুন আপনার গভর্নমেন্ট হলিডে এটা হচ্ছে গভর্নমেন্ট অফ ওডার অফিসিয়াল যের আপনার প্রত বর্ষ পব্লিশ করা যায় এটা হচ্ছে এই বর্ষর ক্যালেন্ডর যে আপনার যদি দেখবে আঠ রু ষোল তারিখ ভিতরে কেউ কেউ দিন ছুটি মনে রাখত তে চৌদ আউ পনেরো এই তিন দিন আপনার ছুটি রয়েছে ସୋ ସେଇ ତିନି ଦିନ ଆପଣମାନେ ଯିବେ ନାହିଁ କାହିଁକି ନା ସେଦିନ ଆପଣଙ୍କର ବନ୍ଦ ରହିବ ଫିଜିକାଲ୍ ଆଡ଼ମିସନ୍ ପ୍ରୋସେସ୍ ହେବ ନାହିଁ ତାକୁ ଛାଡ଼ିଦେଇକି ଆପଣଙ୍କର ଯେଉଁ ରହିଲା ଆଠ ତାରିଖ ନଅ ତାରିଖ ଦଶ ତାରିଖ ଏଗାର ବାର ଷୋହଳ ଏହି ଦିନ ଆପଣଙ୍କୁ ଯାଇକି ଆଡ଼ମିସନ୍ କରିନେବାର ଅଛି চ' আজিৰ ভিডিঅ'টিৰে আমি মুখ্যতঃ এই আডমিছন প্ৰচেছৰে আপোনাৰ কণ কণ সব ইটান্ট ডকুমেণ্ট দৰকাৰ হ'ব তাৰ লিষ্ট গুড়িক আজিৰ ভিডিঅ'টো আমি ডিছকচন কৰিব যাওঁ চ' আপোনাৰ এইসু ডকুমেণ্ট কু নিজৰে সেইদিন যাবলৈ পাৰিব এইগুড়িক ভিতৰত যদি যে কোনো গোটেই ডকুমেণ্ট যদি আপোনাৰ নি নথিব আপোনাৰ আডমিছন ক্যানচেল হৈ যাব চ' সেই ভাল কি আপ এই ভিডিঅ'টি দেখন্তু যা ফলত আপোনাৰ আডমিছন টি ভালে হৈ যাব আৰু ক্যানচেল হ'ব নাই কাইনা বহুত পিলা মানে এই ভুল যোগৰ এই কিছুটা অধা ডকুমেন্ট নেবো অধা ডকুমেন্ট নেবেন যা ফলে সে আসনটি ক্যানসেল হয়ে যায় সেই ক্যান্সেল পাই নহাওয়া সব ইম্পর্টান ডকুমেন্ট আপনকর এই ফিজিকালিপৰ্টৰ দৰকাৰ পাৰিব সেই সব ইটেণ্ট ডকুমেণ্ট গুড়িক আজিৰ ভিডিঅ'ৰে মই কৈ আপোনাৰ ইণ্টিমেচন লেটাৰ দেখি থাকিবা কিছু এসট্ৰা ডকুমেণ্ট মই দৰকাৰ হৈ থাকে চ' সেইবোৰ ভিডিঅ'টো কম্প্লিটি বিনাশকি কৰি শেষ পৰ্যন্ত দেখা ভিডিঅ'টো যদি প্ৰথমে দেখুৱা চেনেলটো সবসক্ৰাইব কৰি নাই সবসক্ৰাইব কৰি তাৰপৰা অল নোটিকেশ্যন বেল আইকন নিশ্চয় ক্লিক কৰি দিয়ে যাফল যেতিয়া আমি এইবিলাক বিভিন্ন প্ৰকাৰ ইম্পৰ্টেণ্ট ভিডিঅ' অপলোড কৰিব নোটফিকেশ্যন আপোনাৰ পাখে পঁচি পাৰিব দেখোন আপোনাৰ যি ইটেচন লেটৰ ডাউনলোড কৰি আপোনালোকৰ ইণ্টিমেচন লেটৰ তলে হি ইনষ্ট্ৰকন দিয়া যাব এইভাৱে লিখা যাব টিঅ' ষ্টুডেণ্ট ফৰ আডমিছন টু ইণ্টু বেছিক বি এছ ই

কিনা রা যদি আপনার বহু দূর বাট আপনার আসুক সব নিজ খরচ কৌশি খরচ আপনার দিয়ে নিজে আরেঞ্জ করি যাবে ইউ সুড প্রডিউস ফলই অরিজিনাল সার্টিফিকেট আলং টু সেটস অফ সেলফ আটেষ্টেড ফটো অফ সার্টিফিকেট টাইম অফ আডমিশন ফলই হইচ হি অর সি মে ফরফিট দ চান্স অফ আডমিশন যদি সে নবে তা আডমিশনটি ক্যানসেল হয়ে কন করিার অ্যাঁ কো কেউ ডকুমেন্ট নেবে দেখুন অরিজিনাল ডকুমেন্ট সহিত দুই রড সেলফ আটেষ্টেড ফটো কপি অফ দ সার্টিফিকেট মানে অরিজিনাল যা যা সার্টিফিকেট লেখা তলে সব কিছু অরিজিনাল নেবে তা সহ দুইটা জেরক্স কপি নেবে সেই সব সার্টিফিকট দুইটা জেরসকপি সেলফ আটেস্টেড সেলফ আটেস্টেড মানে সিগ্নেচার হয়ে সিগনেচর হয়ে দুইটি সার্টিফিকেট আপনার তার জেরক্স কে যার অন প্রথম হল ইমেসন লটর যে ইতিমেসন ডাউনলোড সার্টিফিকেট অরিজিনাল নেবে তা তা আউ পাস সার্টিফিকেট কলেজ লিভিং চাৰ্টিকেট য'ত আপোনাৰ পঢ়ুবে এব যি কোৰ্ছ আপোনাৰ আডমিছন কৰি পাঠ পঢ়ুচোন প্লছ থ্ৰী হ' প্লু হ' কি আপোনাৰ যে কোনো কোৰ্চ আপোনাৰ কৰোঁতো যে কোনো কোৰ্চ কোৰ্চৰে আপোনাৰ আডমিছন কৰাৰ সেই কোৰ্চৰ লাষ্টি কলেজ লিভিং চাৰ্টিফিকেট নেব কাষ্ট চাৰ্টিফিকেট তা সৈতে আপোনাৰ যদি কোনো পিলা আপোনালোকৰ ৰাজ্য সৈনিক বোৰ্ডৰ কাণ্ডিডেটছ ৰৈছে এভিসমেন কাটাগৰীৰ হ'ব উইডো কি আপোনাৰ হৈছিল তাক নেব গ্ৰীন কাৰ্ড চাৰ্টফিকেট নেবুক পাৰিব তাছা অৰিজিনাল মেডিকা ফিটনেছ চাৰ্টিফিকেট মোক আপোনাক মেডিকা ফিটনেছ চাৰ্টিফিকেট দৰকাৰ যদি আপোনালোকৰ নাই আপোনাৰ এব বাৰ কৰি দিয় নহ'লে আডমিছন বেলেগ আপোনাৰ প্ৰ'ব্লেম হ'ব অলপ দিন ৰ জল্দি বাহাৰ কৰোঁ নহ'লে পাছৰে প্ৰব্লেম হৈ পাৰে তাৰপৰা আপোনৰ চাৰিটা ৰীেণ্ট কলৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ চাৰোটি ৰিচেণ্ট পাছপোৰ্ট কলৰ পাছপোৰ্ট সাইজ ফটোগ্ৰাফ আপোনাক নেব ৰেচিডেণ্ট চাৰ্টিফিকেট যোন আপোনাৰ ৰজৰ কম্পিটেণ্ট অথৰি যা আপোনাৰ পাঁচ বৰ্ষ ভাালিডি ৰেচেণ্ট চাৰ্টিফিকেট ৰছ ভিতৰত আপোনাৰ যি চাৰ্টিফিকেট ৰচি ৰেচেন্স চাৰ্টিফিকেট নেব এইগুড়িক নেলেহি আপোনাৰ আডমিছন কৰি পাৰিব যদি আপোনাৰ দেখি পাৰিব আফ্টৰ আডমিছন ইউ ৱিল হাভ টু আবেড বাই দ ৰূলছ এণ্ড ৰেগুলেচন অফ দ ইনষ্টউটছ ইন অপৰেচ অ'ৰ আমেণ্ডেড ফ্ৰম টাইম টু টাইম ইউ ৱিল হাব্ভ টু গিভে আ অণ্ডৰটেকিং আট দ ট টাইম অফ আমি ইন দিছ টি সেইটো আপোনালোকে অণ্ডৰ টেকিং লেখিকি দিব পাৰিব সেই আপোনালোক সেই ফৰ্ম দে আপোনাক ফিলপ কৰোঁ সেইবোৰ দশী ইম্পৰ্টেণ্ট ডকুমেণ্ট আপোনালোকক যাবাই পাৰিব নহ'লে আপোনালোকৰ আডমিছন টি ক্যানচেল হৈ যায় পাৰে কেৱল জেৰসি নোহোৱা তাচিত অৰিজিনাল কোনকি যাব পাৰিব মই আশা কৰি আজিৰ ভিডিঅ'টো দেখি বহুত কিছু ইম্পৰ্টেণ্ট ইনফৰ্মেচন কৰি পাৰ্থে যদি ভিডিঅ'টো হেল্পফুল লাগি থাকে নিহাতি ভিডিঅ'টো গোটেই লাইক কৰোঁ আৰু ভিডিঅ'টো বহুমাত্ৰাৰে চেয়াৰ কৰোঁ যে পিনে এই বছৰ ওড়িশাৰে বিভিন্ন প্ৰকাৰ নৰ্চিং কোৰ্চ গুড়িক আডমিছন কৰিব যাওঁ পাখে ভিডিঅ'টো পঁহি পাৰোঁ কাই আপোনাৰ আজি হ'ল ছাৰিখ সাত তাৰিখ আৰু গোটেই দিন হি আপোনাৰ আডমিছন ষ্টাৰ্ট হৈ যাব ইম্পৰ্টাণ্ট ডকুমেণ্ট গুড়িক নিহাতি জানিকি ৰখি থাকোঁ নহ'লে পাছৰে আপোনাৰ আডমিছ নহৈ পাৰে সেইবাবে আডমিছন যেতিয়া ভাল ভাৱে হ'ব কাই আপোনালোকৰ চিলেকশ্যন হৈ যায় আডমিছন যদি ডকুমেন্ট নই যদি রই গা তাহলে বহু প্রোবলেম হয়ে যাই ইম্পর্টা ডকুমেন্টগুলো নিহতি সাগরেি যেন